বস হসপিটাল লৈ আহিছে বহুতৰ এক গুৰুত্বপূৰ্ণ খবৰ এবাৰ দুগৰাকী কৈ বিয়া কৰাই কাল ছপাই আনিছে নিজৰ জীৱনৰ কাল ছপাই আনিছে বেনুথৰ বৰাই দুগৰাকী কৈ পত্নীয়ে মিলি এতিয়া বেনুথৰ পৰা নামৰ লোকজনক হত্যা কৰাৰ গুৰুত্বৰ অভিযোগ এতিয়া উত্থাপন হৈছে ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্য ব্যাস কৈছে আৰু এইখনো পাক গৈছে এইবাৰ দুগৰাকী কৈ বিয়া কৰোৱাই এতিয়া বেনুথৰ পৰা নামৰ লোকজনক নিজৰ জীৱনলৈ কাল ছপাই আনিছে কিয়নো দুই পত্নীয়ে মিলি এতিয়া হত্যা কৰিছে স্বামী বেনুথৰ বৰাক আৰু সেই গুৰুতৰ অভিযোগ এতিয়া উত্থাপন কৰিছে দুগৰাকী পত্নীৰ বিৰুদ্ধে সেই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু দুই পত্নীয়ে লগ লাগি স্বামীক হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে দুৰ্গা পূজাৰ আনন্দ উল্লাস চলি আছে সকলো আনন্দত মতলীয়া হৈ আছে তেনে সময়তে এই ৰহস্যজনক ঘটনা সংঘটিত হৈছে কিন্তু এয়া মৃত্যু নে পরিকল্পিত হত্যাকাণ্ড তাক লৈ এতিয়া চাঞ্চল্য ব্যাস কৰা পৰিলক্ষিত হৈছে সমগ্র ঘটনাৰ কেন্দ্র কৰি এতিয়া চাঞ্চল্য ব্যাস কৈছে আৰু এইটো দেখিবলৈ পোৱা গৈছে বেনুথৰ প্ৰাণৱৰ লোকজনক এতিয়া দুগৰাকী কৈ পত্নীয়ে মিলি হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু যেতিয়া দুৰ্গা পূজাৰ এই সময়ছোৱাত আনন্দ উল্লাসত সকলো ৰাজ্যবাসী এতিয়া মতলীয়া হৈ আছে আৰু তেনে সময়ছোৱাতে মেৰাপানীত সংঘটিত হৈছে মেৰাপানীত এই ঘটনা সংঘটিত হৈছে আৰু মেৰাপানী আৰক্ষী থানাৰ অন্তৰ্গত পুলিবাগান এলেকাত দুই পত্নীয়ে মিলি হেনাজন স্বামীক হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু হেনাজন স্বামীক হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে দুই পত্নীৰ বিৰুদ্ধে অৰুণাচল প্ৰদেশত কৰ্মৰত ভাৰতীয় সেনা বাহিনীৰ জোৱান আছিল বেনুথৰ শৰ্মা আৰু বেনুথৰ বৰা আৰু অৰুণাচল প্ৰদেশ আৰু কৰ্মৰত ভাৰতীয় সেনা বাহিনীৰ জোৱান আছিল বেনুথৰ বৰা আৰু এমাহ পূৰ্বে ছুটীত ঘৰলৈ আহিছিল আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগত যোৱা নিশা নিজ গৃহতে মৃত্যুমুখত পৰিছে বেনুথৰ বৰা আৰু ঘটনাক কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্য ব্যাস কৰা পৰিলক্ষিত হৈছে আৰু সেই অভিযোগ উত্থাপন কৰিছে লগতে আত্মীয় স্বজন তথা ওচৰ চুবুৰীয়াই বেনুথৰ বৰাৰ মৃত্যু হৈছে নে পৰিকল্পিত হত্যাকাণ্ড বুলি সন্দেহ কৰিছে এতিয়া সেই অভিযোগৰ আঙুলি এতিয়া উঠিছে দুই পত্নীলৈ এতিয়া সেই অভিযোগৰ আঙুলি উঠিছে আৰু দুই পত্নী ক্ৰমে ময়ূৰী গগৈ আৰু পিংকু গগৈ বুলি জানিব পৰা গৈছে আৰু লগতে জানিব পৰা মতে দীৰ্ঘদিন ধৰি স্বামী বেনুথৰ বৰাৰ ওপৰত শাৰীৰিক আৰু মানসিক অত্যাচাৰ চলোৱা বুলি এতিয়া গুৰুতৰ অভিযোগ উত্থাপন কৰিছে দুগৰাকীকৈ পত্নীৰ বিৰুদ্ধে আৰু তাৰে পাছতে এই ঘটনা এতিয়া চাঞ্চল্য সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে অৰুণাচল প্ৰদেশৰ কৰ্মৰত আছিল আৰু অৰুণাচল প্ৰদেশৰ কৰ্মৰত ভাৰতীয় সেনা জোৱান আছিল বেনুথৰ বৰা আৰু এমাহ পূৰ্বে ছুটীত ঘৰলৈ আহিছিল আৰু এমাহ পূৰ্বে ছুটীত ঘৰলৈ অহাৰ পাছতে এই ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে আৰু আচলতে এতিয়া আত্মীয় স্বজন তথা ওচৰ চুবুৰীয়াই বেনুথৰ পৰা হত্যাটো মৃত্যু হৈছে নে এয়া পৰিকল্পিত হত্যাকাণ্ড ইয়াকে লৈ এতিয়া সন্দেহ প্ৰকাশ কৰিছে কিয়নো এতিয়া সেই অভিযোগৰ আঙুলি উঠিছে কিয়নো দুই পত্নীৰ সৈতে দীৰ্ঘদিনৰ পৰা স্বামী বেনুথৰ বৰাৰ ওপৰত দুই পত্নীয়ে শাৰীৰিক মানসিক অত্যাচাৰ চলোৱাৰ এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু ইতিমধ্যে স্থানীয় লোকৰ খবৰৰ ভিত্তিত মেৰাপানী আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে আৰু সমগ্ৰ ঘটনাত তদন্ত আৰম্ভ কৰা বুলি জানিব পৰা গৈছে এই সন্দৰ্ভত কিছু ভাষ্য আহি পৰিছে দৰ্শকসকলে আগবঢ়াইছে মই দেখি গৈছোঁ মোক যোৱাটোৱে গাড়ীত উঠাই থৈ আহিছেগৈ তাৰপিছত গৈ পেলাই ৰাতি 12টামান বজাত যেনিবা খবৰ পাইছোঁ আৰু বোলে সেয়া মোৰ জোঁৱাই এটা আছে এইখিনিত জোঁৱাইটোৱে কৈছে তাৰপৰা বোৱাৰীজনীয়ে এই ছোৱালীজনী আছিলে এই ডাঙৰ ছোৱালী ভাই মোমায়েকৰ এইবোৰ খবৰ পায় তাৰপৰা অ' মা বোলে ভাইটি মোমাই নাই মই বোলো নাই ক'লে গ'লহি তাৰপৰা বোলে নাই একেবাৰে নাই বোলে মৰিলে বোলে তেনেকৈ কৈছে মই বোলো আৰে ল'ৰাটো কালি পৰি দেখি আহিছোঁ কেনেকৈ মাৰিব আৰু এহেঁতি মাৰিম মাৰিম কৈয়ে থাকে অনবতে আৰু ৰ'দে মাৰে সেইদিনাখন আজি দুদিনমানৰ আগত মোক এই ঘৈণীয়েকে খিৰিকী দৰ্জা গোটেই ভাঙিয়ে মাৰিয়ে থাকে অনবতে তাৰপৰা খিৰিকী দৰ্জা ভাঙে ভাঙি পেলাই নি চকী এখনো নাই চব ভাঙে মাইকীজনীয়ে ভাঙে টিভি এটা ভাঙিলে কালি পঢ়ি ফ্ৰিজ ভাঙিলে চব ভাঙি ল'ৰাটোৱে তাই কিনি দি থৈহে যায় তাই ভাঙি পেলায় এনেকুৱা মানুহ এইখিনি ওচৰৰ মানুহে চবেই জানে মানে হাফ পেণ্ট পিন্ধিব পিন্ধি গোটেই এখন প্ৰৱেশ দি ফুৰে গোটেই মানুহে জানে আৰু আমাৰ সন্দেহ তাই মাৰিছে তাই মাৰিম বুলি কৈছে আমি আগতেও মনা কৰিছিলোঁ ভাইটি মানুহজনীয়ে মাৰি থাকে তোক মাৰি পেলাব এবাৰ নাহিবি সি কৈছে অ' বাই বোলে কাইলৈ পৰিলে ইটাই সোমাওঁ বোলে ক'ত থাকিমহি মই বোলে ঘৰলৈতো যাবহে লাগিব সেইদিনাখন কৈছে বোলে সেইকেইজনীয়ে মোক খেদি লৈ ফুৰিছে বাই বোলে এই ইয়াতে শুই দিওঁ শুংচোন বোলে পাৰি দে পকাতে মই পকাতে সেই তোৰ চকাখন পাৰি পেলাই শুবলৈ দিছোঁ আঁঠু আঁতৰি সেইদিনা মোৰ আলহী আছে সেই আলহীকেইজনেও ক'ব গৈছে তাৰপৰা বোলে সিহঁতি পইচা বোলে পায় বহুত দৰমহা পায় গোটেই পইচাখিনি সিহঁতি ভাগ কৰি দুইজনীয়ে দুটুপোলালৈ ফুৰে সি এটকাও নাপায় আৰু চাকৰিত থকা জেগাত পইচা আমাৰ পৰা খোজে ফোন কৰি আমি হেৰি মোবাইলত পইচা ভৰাই দিওঁ এই দোকান আছে ওচৰতে দোকানত 200-300লৈকে ভিক্ষা মাগেহি ইমান ডাঙৰ চাকৰিটো কৰি পেলাইনি চোৱাচোন বাৰু এনেকৈ মানুহে দিন খটাই জানো এতিয়া মানুহটোকে মাৰি পেলালে চোৱাচোন বাৰু জীয়াই জীয়াই হে মানুহটোকে মাৰি পেলালে পত্নী কেইগৰাকী দুজনী এজনী তাই নিজেই গোটাই লৈছেহি
গুটাই লৈছে তেতিয়া যেতিয়া গোটাইছিলে নহয় আমাৰ ভাইটি পলাই ফুৰিছিলে আমাৰ টেঙানিত বাগান আছে তাত লুকাই আছিলেগৈ অ' একদম আনি বিচাৰি একদম ধৰি কামাখ্যাত বিয়া পতাই দিলেগৈ তাই নেপাতে তাই সি কোনো খোজেই নেপাতে এতিয়াও মই তিৰোতা বুলি সি হেৰিয়ে লোৱা নাই সিহঁত হেণ্ডুটো লৈ থাকে এতিয়াও তাই সি নিজৰ মাইকী বুলি কাকো পইচাই নিদিয়ে নিদিয়ে তাইহে অকল আৰু দুইজনী মানুহটো আহিলে ইফালে এজনী গুচি যাব সিফালে এজনী গুচি যাব তাৰপৰা হেৰি মানুহটো এই ভয়ত মানে যদি মানুহটো নাথাকে তেতিয়া দুইজনী মিলি থাকিব মোটা মাইকী গোটেই এনেকুৱা অঁ আছে তেনেকুৱা সম্পৰ্ক আছে সিহঁতৰ আপোনাৰটো মানে এতিয়া আমি আহোঁতে আপোনাৰ দোকানৰ পৰা আহোঁতে 12 বাজিলে অঁ হেৰি 11 বাজিছে 11 বাজিছে এই 12 বাজাত শুবলৈ লওঁতে ল'ৰাটোৱে গৈ মাতিছেগৈ আমাৰ বাবা কি হ'লে বৰ্তা বৰ্তা এই আমাৰ ভতিজা ল'ৰাটোৱে পিতেকে মাতিছে পিতেকে তাৰপৰা আকৌ আপোনাৰ আমি চাইছোঁ তাৰপৰা মোৰ ডাঙৰ ল'ৰাটো জাপ মাৰি ওৱালে পাৰ হৈ আহিলে চাইছে বাবা বোলে হেৰি নহয় ভাদ্য নাই নহয় বোলে তাৰপৰা মই এইপিনে ওৱালে এনেকৈ পাৰ হৈ ঘূৰি আহোঁতে আৰু সময় তাৰপৰা কোনো নাই হেৰি ওচৰত ঘৰটোৰ ওচৰত তাৰপিছত আৰু চাইছোঁ তাত মা ক'ত গ'ল তাৰ মা নাই বোলে এনেকৈ ক'লে তাৰপিছত বোলে 10 মাইলত আছোগৈ ক'লে 10 মাইলতো তোৰ নাই বোলে তাত তাৰপৰা আকৌ পুলিচ আহিলে পুলিচ অহাৰ লগে লগে ঘপকৈ ওলালেহি নহয় তাৰ পুলিচৰ পিছত উল্টা উল্টি কৰি আছে সেইটোৱে আৰু সন্দেহ এতিয়া কি এতিয়া পোষ্ট মৰ্টে কৰিব তেওঁ এতিয়া তাই এতিয়া কিবা কৰিছে যদি মাইকীজনী মতাটো মৰিছে মাইকীজনী কেলৈনো আঁতৰি থাকিব লাগে চিঞৰ বাখৰে কৰিব লাগে আমাক চিঞৰিবহে লাগিছিলে মাতিবলৈ লাগিছিলে মোৰ মামা হয় মামাই মানে এই ছুটিত যেতিয়া আহে নে মামীহঁতে মানে মামাৰ ওপৰত খুব অত্যাচাৰ চলায় মানে আগতে বহুবাৰ এনেকৈ হত্যাৰ উদ্দেশ্যে মানে ডিঙি চেপিও ধৰিছে ৰ'দেও মাৰে মামাই আমাক মাজে সময়ে কৈ থাকে মানে আৰু মানে পইচা পাতি একো মানে মামাই চুব নাপায় ATMটো নিজৰ নামত জইন একাউণ্ট আছে ATMৰ পৰা পইচা উলিয়াই চব নিজে খৰচ কৰে মানে আৰু মদ পানীও খায় মামীহঁতে আৰু দুয়োগৰাকী মামীয়ে মানে প্ৰি প্লেনিং মাদাৰ জানে আমাৰ মানে সন্দেহ হৈছে মানে কাজিয়া পচল তেনেকৈ আমি ইমানকৈ নাহোঁ বাৰু কাজিয়া পচলনো কি তেনেকৈ হৈয়ে থাকে আৰু মানে কি মামাৰ প্ৰতি কোনো সিহঁতৰ হেৰি নাই মানে আন্তৰিকতা নাই মানে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7-0-9-0-1-7-3-3-0 অথবা 7-0-9-0-1-7-9-0